অমৃতসর পাওয়ার্ড বাই CHHTEL প্রতিটো ঢালাইৰ প্ৰাণ টকাৰ বাবে নিজৰ পত্নীক জ্বলাই দিলে এজন লোকে গুৱাহাটীৰ মালিগাঁৱৰ গোছালাত সংঘটিত হৈছে এই ঘটনা পত্নীক জ্বলাই আত্মগোপন কৰিছে স্বামী চাকৰুল ইছলামে পত্নীৰ একাউণ্টত টকা বিচাৰি পত্নীক অত্যাচাৰ কৰি আহিছিল চাকৰুল ইছলামে পাকিস্তানৰ নিৰ্বাচন খেলিলে জয়ী হ'ব ৰাহুল গান্ধীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে ৰাহুল গান্ধীৰ কথাক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাঠশালাত বিজেপিৰ মিত্ৰজোঁটৰ নিৰ্বাচনী সভাত ভাগ লোৱাৰ অন্তত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ৰায়বৰেলী সমষ্টিত ৰাহুল গান্ধী মনোনয়ন দাখিল আমেথিত মনোনয়ন দাখিল কৰিলে কংগ্ৰেছ প্ৰাৰ্থী কেশৰী লাল শৰ্মাই আজি মনোনয়ন দাখিলৰ অন্তিম দিনা পুৱা কংগ্ৰেছে ঘোষণা কৰিছিল সমষ্টি দুটাৰ প্ৰাৰ্থীৰ নাম টিয়ক জগদ্বাৰত ভুৱা CBI বিষয়া জোনমণি বনিয়া গ্ৰেপ্তাৰ 10 লাখ টকা নিবলৈ আহোঁতে গ্ৰেপ্তাৰ জোনমণি বনিয়া বৰপুলৰ DB এণ্টাৰপ্ৰাইজত অভিযান চলাবলৈ CBI বিষয়া হৈ আহিছিল বনিয়া প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীয়ে বনিয়াক কৰায়ত্ব কৰাৰ বিপৰীতে পলায়ন কৰে আন তিনিজনে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে মহানগৰীৰ ৰাস্তা শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ নুনমাটিৰ যুৱনগৰৰ ভাড়াঘৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নগাঁও যুৱকজনক লোক নিৰ্মাণ বিভাগত চাকৰি কৰা বুলি নিজকে পৰিচয় দিছিল যুৱকজনে উগ্ৰপন্থী সংগঠনৰ জন ৰফে ৰাকেশ ৰায় জড়িত থকাৰ সন্দেহ মুখ্যমন্ত্ৰী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অব্যাহত আজি কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিত মুখ্যমন্ত্ৰী প্ৰচাৰ সভা কোকৰাঝাৰ চালকাঠিৰ জাৰে গাঁৱত মুখ্যমন্ত্ৰী জনসভা সন্ধিয়া কোকৰাঝাৰ চহৰত মুখ্যমন্ত্ৰী ৰোড শ্ব ৰাজ্যৰ তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিমখন যুঁজৰ তুংগত উঠিছে প্ৰচাৰ অভিযান চাৰি সমষ্টিত উবৰি খাই পৰিছে শাসক বিৰোধী ৰক্ষী মহাৰথী ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতিৰে প্ৰচাৰ অভিযান 7 মে'ত সামৰণি পৰিব ৰাজ্যৰ ভোটগ্ৰহণ পৰ্ব মিজোৰামত 200 কেজি বিস্ফোৰক উদ্ধাৰ আইজলৰ চিলাই মোৱালত জিলেটিন ষ্টিক 200টা ডিটনেটৰ উদ্ধাৰ কৰা হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজনক ভয়ংকৰ কুটাক্ৰমৰ পৰা ৰক্ষা পৰিল অঞ্চলটো এসপ্তাহত মহানগৰীত 3টাকৈ চেঞ্চুৰী ঘটনা মালিগাঁৱত প্ৰাপ্ত ভৱনলৈ যোৱা শিক্ষয়িত্ৰীৰ পৰা পিষ্টল দেখুৱাই দুৰ্বৃত্তক কাঢ়ি দিলে চেইন এখন পালচাৰ বাইকত আহিছিল দুই দুৰ্বৃত্ত জালুকবাৰী আৰক্ষী চকীত এজাহাৰ ভুক্তভোগী শিক্ষয়িত্ৰী যোৰহাট পৌৰসভাত লাখ লাখ টকাৰ কৰ কেলেংকাৰী হোল্ডিং টেক্সৰ নামত সংগ্ৰাহক ৰঞ্জন ৰাজখোৱাই সংগ্ৰহ কৰিছিল লাখ লাখ টকা যোৰহাট পৌৰসভাত 6 লক্ষাধিক টকাৰ কৰ জমা নিদিয়াৰ অভিযোগ ৰাজখোৱাৰ বিৰুদ্ধে নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছোঁ খবৰৰ মাজলৈ পাকিস্তানৰ নিৰ্বাচন খেলিলেহে নিৰ্বাচনত জিকিব ৰাহুল গান্ধী ৰাহুল গান্ধীক পাকিস্তানৰ নিৰ্বাচন খেলাৰ পৰামৰ্শ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাৰতত নহয় পাকিস্তানতহে জিকিব পাৰে ৰাহুল গান্ধী এনেদৰে তীব্ৰ কটাক্ষ কৰিলে ৰাহুল গান্ধীক অগপৰ নেতা তথা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে পাঠশালাত আনহাতে পাকিস্তানে যিভাৱে ভাৰতে তাৰ ওলোটাহে হয় বুলি কয় মুখ্যমন্ত্ৰীয়ে পাঠশালাত বিজেপি মিত্ৰজোঁটৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এনেদৰে কটাক্ষ কৰে ৰাহুল গান্ধীক देखिए पाकिस्तान में राहुल गांधी बहुत ज़्यादा पॉपुलर है और पाकिस्तान में अगर चुनाव होता है और राहुल गांधी चुनाव में खड़ा होता है तो राहुल गांधी बहुत ज़्यादा वोट से जीतेगा इसमें कोई डाउट नहीं है हम उसमें हाथ उठा लेता हूँ कि पाकिस्तान में हम राहुल गांधी को नहीं छकूँगा और पाकिस्तान में राहुल गांधी ज़रूर चुनाव जीतेगा इंडिया में क्या होगा उनका देखिए वो तो पाकिस्तान जो भी चाहे वो कैसे हो सकता है पाकिस्तान जो चाहेगा भारत में उसका उल्टा होगा इंडिया में क्या होगा दोनों सीटों में उनका इंडिया में कुछ नहीं होगा इंडिया में नरेंद्र मोदी बल्ले बल्ले কৃষি মন্ত্ৰী অতুল বৰাক গাহৰি বুলি কটাক্ষ গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰশিদ আলমৰ অতুল বৰাই বিজেপিৰ ওচৰত আঁঠু কাঢ়িছে বুলি তীব্ৰ কটাক্ষ কৰি ক'লে যে কা নেমানো বুলি কান্দি কান্দি কোৱা অতুল বৰা এতিয়া কাৰ সমৰ্থক তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ নিৰ্বাচনী প্ৰচাৰ সভাত শাসক বিৰোধী দলৰ মাজত বৃদ্ধি পাইছে ৰাজনৈতিক মুখচুপতি ইফালে চেঙাৰ এখন নিৰ্বাচনী সভাত বদৰ দিন আজমলে কংগ্ৰেছৰ লগতে অখিল গগৈ লুৰিণজ্যোতি গগৈক চুৰ ডকাইত বুলি কোৱাৰ প্ৰত্যুত্তৰত বিধায়ক এ কে ৰশিদ আলমে কয় যে বিভিন্ন সভাত একাংশ মুছলমান যুৱক চুৰ বুলি কোৱা আজমলে এতিয়া সেইসকলৰ ওচৰত ভোট ভিক্ষা কৰিছে মুছলমান লোকক চুৰ ডকাইত বুলি কোৱা চিলেটীয়া বদৰুদ্দিন আজমলক এইবাৰ ৰাজনীতিৰ পৰা বিদায় দিব বুলিও ক'লে পূব গোৱালপাৰা সমষ্টিৰ বিধায়কজনে ধুবুৰীত এইবাৰ বদৰুদ্দিন আজমলক 3 নম্বৰতহে থাকিব বুলিও ক'লে বিধায়কজনে গাহৰিৰ কথা মই কিয় গাহৰি এটাহে
এটা গাহরি বলে কইছো মই এই কথা কব জানে আঠো কারিছে বিজেপির সর আঠো কারিছে যে নেকি কা আনিব যেতিয়া ক্যাব আনিছিল কান্দি কান্দি কইছিল কোনো বদ্ধে তেও মানি নলয় আজি সেই বিজেপির সর আঠো করিছে কানত ধরিছে সেই নিলজ্জর কথা নাপাতিব অসমিয়াক শেষ করে দিছে পুনরকম করিম বলে কই অসম আন্দোলন করেছিল কা আনিব নিদিব আজি সেই বিজেপির সর আঠো কারিছে তেও কাক সুদ ডকাইত নকয় আমার যিখিনি মুসলিম মানুহ চোর ডাকাত বলে তেও নিজে কৈছে তেওঁলোককে চোর ডাকাত কৈ আছে আকৌ চোর ডাকাতৰ ভোট বোলে তেও কিয় লাগে সেই চিলটা এটা ইয়ৰ পৰা আহি পেলাই আমাক চোর ডাকাত কয় হ্যাঁ চালা চিলটিয়াক এবাৰ বিদায় দিম আমাক চোর ডাকাত কয় না সি চোর ডাকাত নোহোৱাব চিরদিনের কারণে নোহোৱাব 100% নিতে এজিপিতকে ভোট কম পাই আছে আপনার খবর লোক পাগল হওয়া নাই জানো তিন নম্বর থাকিব সিকিউরিটি ফরফিট হবো। আর এনেদরে পূব গোৱালপাৰা বিধায়ক কে কে রশিদ মণ্ডলৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী অতুল বৰাই। রশিদ আলমৰ নিচিনা মানুহৰ কোনো ঠাই নাই, এইবিলাকতো আনকালচাৰ, তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয়। যেতিয়া চাকিবিলাক নুমায় নুমাবৰ সময়ত ঝিমিক জামা কৰে নহয়, এবাৰ কংগ্ৰেছৰ চাকি বন্তি চিৰদিনৰ কাৰণে নুমাব, আৰু সেইকাৰণে অকল এজনেই নহয় আৰু বহুতেই ক'ব। কংগ্ৰেছ বিধায়ক সিহঁতেতো বলিয়ালি কৰিছে, আপুনি আজমল চাহাবে দেখিছে কেনেকুৱা অদ্ভুত আচৰণ কৰিছে, এইবিলাক হৈছে হতাশা আৰু নিৰাশাৰ প্ৰতিফলন, তেওঁলোকৰ ঠগবাজি প্ৰবঞ্চনা প্ৰতাৰণাৰ কথা অসমৰ জনসাধাৰণে বুজি পাইছে আৰু চিৰকালৰ কাৰণেই এবাৰ অসমৰ মাটিৰ পৰা কংগ্ৰেছক উৎখাত কৰিব অসমৰ জনসাধাৰণে। আৰু ৰশিদ আলমৰ নিচিনা মানুহৰ কোনো ঠাই নাই, এইবিলাকতো আনকালচাৰ, তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয়। যোৰহাটত গ্ৰেপ্তাৰ ভুৱা চি বি আই বিষয়া, গ্ৰেপ্তাৰ হৈছে টিয়ক জগদৰৰ ভুৱা চি বি আই জোনমণি বনিয়া নামৰ লোকজন। 10 লাখ টকা দিবলৈ আহোঁতে গ্ৰেপ্তাৰ হৈছে জোনমণি বনিয়া। বৰপুলৰ ডি বি এণ্টাৰপ্ৰাইজত অভিযান চলাবলৈ আহিছিল, প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীয়ে কৰায়ত্ব কৰে ভুৱা চি বি আই বিষয়া জোনমণি বনিয়াক, আৰু জোনমণি বনিয়াৰ সৈতে আন 3 জন ভুৱা বিষয়াই কৰিছে পলায়ন। এমাউণ্টটো হৈছে মোক 10 লাখ টকা দিলে মই ওপৰৰ মানুহলৈকে আপোনাক মই মেনেজ কৰি দিব পাৰিম। তেখেতে মোৰ দোকানৰ পৰা যেতিয়া বাহিৰ ওলাই গৈছে, তেখেতে মই এইফালে খোজকাঢ়ি তেখেতে মোৰ দোকানৰ পৰা গাড়ীখন প্ৰায় 300 মিটাৰ দূৰত ৰাখিছে। তেখেতে এল্ট' K10 সময়ত 5457 গাড়ী নম্বৰ আছিলে, মোৰ নম্বৰটো আছে, মই গাড়ীখনত টাটা কাৰ লৈছিলোঁ। মই তেতিয়া সন্দেহ হ'ল যে যদি তেখেত চি বি আই হয় তেখেতেতো গাড়ীখন মোৰ দোকানৰ মুখত ৰাখিব লাগিছিলে। হা, মই সন্দেহ কৰি মোৰ ভাইটিটো ক'লোঁ যে দোকানৰ এই ল'ৰাজন আহিছে, তেওঁ গাড়ী নম্বৰটো চাওঁ, তুমি গাড়ী নম্বৰ চাই আমি তেখেতৰ এম পৰিবহণ যিহেতু আজিকালি মাৰি উলিয়াব পাৰি, মই চালোঁ সেই ল'ৰাজন টিয়কৰ কুটবিলাৰ কিনাৰে যিটো ৰাস্তা সোমাইছে, সোমাই গৈ মুখৰ ঘৰ মানে ওচৰতে ঘৰটো বুলি গম পালোঁ। আৰু তেখেতৰ আমাৰ কেমেৰাৰ ফুটেজ অনুসৰি তেখেতক আমি টিয়কলৈ পঠিয়ালোঁ, কাগজখন ফটোখন পঠিয়াই দিলাক, আমি গম পালোঁ যে সেই ল'ৰাটোৱে এজন মাটি দালালি আৰু প্লাছ গাড়ী দালালি কাপোৰ। টকাৰ বাবে নিজৰ পত্নীক জ্বলাই দিলে স্বামীয়ে। গুৱাহাটীৰ মালিগাঁৱৰ গোচালাত সংঘটিত হৈছে এই ঘটনা। গোচালা মাতৃ মন্দিৰৰ ওচৰৰ পৰা এই ঘটনা সংঘটিত হৈছে। চাকৰুল ইছলাম নামৰ লোকজনে পত্নী সুস্মিতা দাসক জ্বলাই দিয়াৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। প্ৰেমপুত্ৰে বিবাহ হোৱা সুস্মিতা দাসক স্বামী চাকৰুল ইছলামে দীৰ্ঘদিন ধৰি চলাই আহিছিল শাৰীৰিক মানসিক নিৰ্যাতন। পত্নী সুস্মিতা দাসৰ বেংক একাউণ্টত থকা 5 লাখ টকা বিচাৰি প্ৰায়ে চাকৰুলে চলাই আহিছিল নিৰ্যাতন। গুৰুতৰভাৱে অগ্নিদগ্ধ সুস্মিতা দাস সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে আৰু মুখমণ্ডলৰ লগতে শৰীৰৰ কেইবা ঠাইতো অগ্নিদগ্ধ হৈছে সুস্মিতা দাস। ইফালে এই ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে স্বামী চাকৰুল ইছলামে। ৰায়বৰেলি সমষ্টিত ৰাহুল গান্ধীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ। বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ লগত ৰাহুল গান্ধীয়ে মনোনয়ন দাখিল পৰ্বত সংগ দিলে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে। একে সময়তে আমেথি সমষ্টিৰ পৰা কংগ্ৰেছ প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিলে কংগ্ৰেছ প্ৰাৰ্থী কিশোৰীলাল শৰ্মাই। একেদিনাই মনোনয়ন দাখিল কৰিলে ৰায়বৰেলিৰ বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিঙে। বিজেপিয়ে বৃহস্পতিবাৰে ঘোষণা কৰিছিল ৰায়বৰেলি সমষ্টিৰ প্ৰাৰ্থীগৰাকীৰ নাম। 20 মে'ত নিৰ্বাচন হ'বলগীয়া সমষ্টি দুটা আজি মনোনয়ন দাখিলৰ অন্তিম দিন। পুৱা কংগ্ৰেছে ঘোষণা কৰিছিল সমষ্টি দুটাৰ প্ৰাৰ্থীৰ নাম। ৰায়বৰেলিত ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে আমেথিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে কিশোৰীলাল শৰ্মাক। 2019 চন পৰ্যন্ত আমেথিক প্ৰতিনিধিত্ব কৰা ৰাহুল গান্ধীৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা কিশোৰীলাল শৰ্মা। গান্ধী পৰিয়ালৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি আৰু ৰায়বৰেলিক সমগ্ৰ দেশবাসীৰে এতিয়া দৃষ্টি নিবদ্ধ হৈছে। আমেথি সমষ্টিৰ পৰা
যোৱাবাৰৰ প্ৰতিনিধি তথা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে ইতিমধ্যে মনোনয়ন দাখিল কৰিছে। আমেথিৰ পৰা এইবাৰো ৰাহুল গান্ধীৰ নাম উচ্চাৰিত হৈ আছিল যদিও শেষ পৰ্যন্ত আমেথিৰ বিপৰীতে 2004ৰ পৰা 2019লৈ প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলীত ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিয়ে কংগ্ৰেছে। আনহাতে এইবাৰ কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ভবা হৈছিল। ৰায়বেৰেলীৰ পৰাই প্ৰিয়ংকাৰ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চা চলিছিল যদিও প্ৰিয়ংকাক প্ৰাৰ্থিত্ব দিয়া নহ'ল। ৰায়বেৰেলী সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ নাম ঘোষণাৰ বাবে লৈছিল বহু সময়। কংগ্ৰেছ প্ৰাৰ্থী ঘোষণালৈ বাট চাইছিল যদিও 2 মে পৰ্যন্ত প্ৰাৰ্থীৰ নাম ঘোষণা নকৰাত বিজেপিয়ে বৃহস্পতিবাৰে প্ৰাৰ্থীৰ নাম ঘোষণা কৰে। দীনেশ প্ৰতাপ সিং ৰায়বেৰেলীৰ বিজেপিৰ প্ৰাৰ্থী। লক্ষণীয়ভাৱে দীনেশ প্ৰতাপ সিঙে 2018 চনত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছিল। দীনেশ প্ৰতাপ সিঙে 2019ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি ছোনিয়া গান্ধীৰ হাতত পৰাস্ত হৈছিল। আমেথি সমষ্টিৰ পৰা কংগ্ৰেছৰ নাম ঘোষণাৰ পিছতে কংগ্ৰেছ প্ৰাৰ্থী কিশোৰীলাল শৰ্মাৰ মনোনয়ন দাখিল যাত্ৰা। আজিয়ে সমষ্টিত মনোনয়ন দাখিলৰ অন্তিম দিন। গান্ধী পৰিয়ালৰ দুৰ্গক্ষেত্ৰ আমেথি 2019 চনত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। ইয়াৰ বিপৰীতে ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলী সমষ্টিত এইবাৰ ৰাহুল গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। 2002 চনৰ পৰা 2019 চন পৰ্যন্ত সমষ্টিটো প্ৰতিনিধিত্ব কৰিছিল ৰাহুল গান্ধীয়ে। 2019 চনত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটৰ ব্যৱধানত পৰাস্ত হৈছিল ৰাহুল গান্ধী। ৰাহুলৰ পূৰ্বে 1999 চনত ছোনিয়া গান্ধীয়ে আমেথি প্ৰতিনিধিত্ব কৰাৰ বিপৰীতে 1984 আৰু 1989 আৰু 1991 নিৰ্বাচনত আমেথিৰ পৰা ৰাজীৱ গান্ধীয়ে জয়লাভ কৰিছিল। ৰাজীৱ গান্ধীৰ পূৰ্বে 1980 চনত আমেথিৰ পৰা জয়লাভ কৰিছিল সঞ্জয় গান্ধীয়ে। এনেদৰে কেইবাটাও দশক ধৰি গান্ধী পৰিয়ালৰ দুৰ্গ হৈ থকা আমেথি এতিয়া বিজেপি তথা স্মৃতি ইৰাণীৰ দখলত। একেদৰে ৰায়বেৰেলী সমষ্টি গান্ধী পৰিয়ালৰ দুৰ্গ হিচাপে পৰিচিত। ছোনিয়া গান্ধীয়ে ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে প্ৰতিনিধিত্বতা কৰিছে। 1952ৰ পৰা 1957 চনত ৰায়বেৰেলী সমষ্টিত ফিৰোজ গান্ধীয়ে প্ৰতিনিধিত্ব কৰিছিল। 1967, 1971 আৰু 1980 চনত প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল ইন্দিৰা গান্ধীয়ে। আনহাতে 2004 চনৰ নিৰ্বাচনৰ পৰা 2019 চনৰ নিৰ্বাচন পৰ্যন্ত ৰায়বেৰেলী সমষ্টিক প্ৰতিদ্বন্দ্বিতা কৰি আহিছে ছোনিয়া গান্ধীয়ে। আৰু এই সমষ্টিটোত স্বাধীনতাৰ পাছত মাত্ৰ 3 বাৰহে কংগ্ৰেছে হেৰুৱাইছে। 1977 চনত জনতা দলে দখল কৰাৰ বিপৰীতে 1996 আৰু 1998 চনৰ নিৰ্বাচনত বিজেপিয়ে অশোক শৰ্মাই জয়লাভ কৰিছিল। আমেথিৰ পৰা পলাল ৰাহুল গান্ধী। আমেথিত ৰাহুল গান্ধীয়ে নিৰ্বাচন নেখেলাৰ সিদ্ধান্ত গ্ৰহণৰ পিছতে তীব্ৰ কটাক্ষ কৰে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে। বিগত নিৰ্বাচনত আমেথিত ৰাহুলক পৰাস্ত কৰি সংবাদ শীৰ্ষলৈ আহিছিল অভিনয়ৰ পৰা ৰাজনীতিলৈ অহা স্মৃতি ইৰাণী। কি হম সবকে নেতা আদৰণীয় ৰাহুল জী নিশ্চিত তৌৰে উত্তৰ প্ৰদেশ সে চুনাও লড়ে আৰু আমেথি ৰায়বেৰেলী দোনো হি পৰিবাৰ হে দোনো হি ৰিশ্তে হে আপ দেখেংগে रायबरेली से राहुल जी हैं और अमेठी से किशोरी लाल जी जो निश्चित तौर से लगातार जनता की सेवा करने वाले जनता के बीच में रहने वाले और पार्टी के कार्यकर्ताओं को पार्टी के एक एक मतलब उस अमेठी और रायबरेली के गांवों को भी जानने वाले लोग वहां पर सामने हैं। मैं सबसे धन्यवाद देना चाहूँगा अपने राष्ट्रीय अध्यक्ष जी को पूरे CEC कि जो हमारी कमेटी है जिन्होंने राहुल जी को ले आकर रायबरेली से चुनाव लड़ना उनका हुआ और रायबरेली एक परंपरागत सीट जहां पर विकास हमेशा रहा हमेशा विकास का कार्य हुआ। अमेठी के अंदर भी वही हाल है। मैं समझता हूं कि दोनों ही जगह से बहुत ही पारिवारिक रिश्ता है गांधी परिवार का कांग्रेस का इसलिए आप देखिए सबसे विश्वस्त और अपने एकदम नज़दीकी किशोरी लाल जी को चुनाव अमेठी से लड़ाया गया। मैं आदरणीय नेता राहुल जी को जीत की अग्रिम शुभकामनाएं देता हूं और निश्चित तौर से उनके लड़ने से पूरे देश का माहौल पूरे देश के अंदर एक माहौल पूरी तरीके से जो पहले ही बदला था और मजबूती से खड़ा हो गया है। मेहमानों का स्वागत है। हम लोग अतिथियों के स्वागत में कोई कसर छोड़ेंगे नहीं। इतना ही कह दूं कि अमेठी से गांधी परिवार का ना लड़ना इस बात का संकेत है कि कांग्रेस पार्टी चुनाव में एक वोट पड़ने से पहले ही अमेठी से अपना हार स्वीकार कर चुकी है। क्योंकि अगर उन्हें लगता कि यहाँ जीत की कोई भी गुंजाइश है तो वो यहाँ से लड़ते, अपने प्रॉक्सी को ना लड़ाते।
পশ্চিম বংগৰ নিৰ্বাচনী সভাত ৰাহুল গান্ধী কটাক্ষ প্ৰধানমন্ত্ৰী মোদীৰ আমেথিৰ পৰা গৈ এবাৰ ৰায়বৰেলীত প্ৰতিদ্বন্দ্বিতা কৰাক লৈ কংগ্ৰেছ নেতাগৰাকী কটাক্ষ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে দৰমত ভাগমত एक्सपर्ट के साथ अब भी ये अनुमान लगा रहे हैं कि चुनाव कौन जीतेगा। अब ना किसी ओपिनियन पोल की जरूरत है, ना किसी एग्जिट पोल की जरूरत है। मैं उन्हें कब से बता रहा हूं, देश बता रहा है कि भाई रिजल्ट क्लियर है। मैंने तो पहले ही कहा था कि इनकी बड़ी ने, मैंने पार्लियामेंट में कहा था, तब तो चुनाव को 2 महीने की 3 महीने की देर थी। मैंने कहा था इनकी सबसे बड़ी नेता चुनाव लड़ने की हिम्मत नहीं करेगी, वो डर के मारे भाग जाएगी। और वो भाग करके राजस्थान गई और राजस्थान से राज्यसभा में आई, और हुआ भी यही। मैंने पहले ही बता दिया था कि शाहजादे वायनाड में हारने वाले हैं, और हार के डर से जैसे ही वायनाड में मतदान समाप्त होगा वो दूसरी सीट खोजने लग जाएंगे। और अब दूसरी सीट पर भी उनके सारे चेले चपाटे कह रहे थे अमेठी आएंगे अमेठी आएंगे, लेकिन अमेठी से भी इतने डर गए वहां से भागकर अब रायबरेली में खोज रहे हैं रास्ता। ये लोग घूम घूम कर सबको कहते हैं डरो मत। मैं भी आज उन्हें कहता हूं और बड़े जी भर के कहता हूं, अरे डरो मत, भागो मत। Strong মানে might and steel correct নির্বাচনত জিকিলে অসমত মাদ্রাসা খোলার হুঙ্কার বদরুদ্দিন আজমলৰ ভোটারক আকর্ষিত করবলৈকে অসমত 720খন মাদ্রাসা খোলার প্রতিশ্রুতি বদরুদ্দিন আজমলৰ। মুখ্যমন্ত্রীক মাদ্রাসা বন্ধ করাক লৈ আজমলে দিলে চ্যালেঞ্জ। মুখ্যমন্ত্রীয়ে বন্ধ করা মাদ্রাসা ময় খুলিম চ্যালেঞ্জ করছো বুলিয়ে কয় আজমলে। নির্বাচনী সভাত এবার দেখা গল আজমলৰ ব্যতিক্রমী রূপ। ধুবুরীবাসীক সুর কংগ্রেছ দলৰ পৰা ৰক্ষা কৰা বুলি আল্লাহৰ ওচৰত দোৱা কৰিলে নিৰ্বাচনী সভাৰ মাজতে। এতিয়া ইয়াৰ মাইনৰিটীসকলে ভাবিছে যে সেই যে কিবা কিবি কৈ যে আমাক ভাগ কৰিব বিচাৰিছে, এইটো সিদ্ধান্ত বিশ্বকৰ্মাৰ চাল। যদি খিলঞ্জীয়া মুছলমানসকলৰ ইমান প্ৰেম, এতিয়া কোনটো সিটত আপোনাৰ এটা জিকা সিটত কোক দিছে কওকচোন। আপাৰ চাব আজি নিশা 7:50 এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্ৰং মানে মাইথান ষ্টীল Correct. Hari, kick.